সাংস্কৃতিক গোষ্ঠী আছে আখৰা সাংস্কৃতিৰ নাট মহোৎসৱ ৰূপালী জয়ন্তী গতিকে ইয়াত চতিয়া নাট্য সমাজকো আমন্ত্ৰণ জনাইছিল যোৰহাটৰ পাৰ্টি আহিছে তেজপুৰৰ পাৰ্টি আহিছিলে যোৱা দুদিনত যে চতিয়া নাট্য সমাজৰ ফালৰ পৰা চতিয়া জামুগুৰিৰ আমাৰ যিসকল নাট্যকৰ্মী আছে তেওঁলোকক লৈ পেলাই আমাৰ পংকজ্যোতি ভূঞা নাট্যকাৰ পংকজ্যোতি ভূঞা তেওঁক সকলোৱে চিনি পায় আৰু তেওঁৰে পৰিচালনা আমি ঘটোৎকচ নাটকখন আজি ইয়াত উপস্থাপন কৰিলোঁ যে নাটকখন আমি আৰম্ভ কৰাৰ পিছত আপোনালোকে দেখিছে যে পোহৰৰ কিছু বিজুতি হৈছিলে অলপ সময় তাৰপিছত ঠিকে থাকি চলি গ'ল যে ৰাইজে কেনেকুৱা পাইছে এতিয়া ৰাইজে জানিব যে আমি যিমানখিনি আশা কৰিছোঁ যেন সিমানখিনি কৰিব পৰা নাই কিন্তু এখন সফল যে ৰাইজৰ একদম দেৰিলৈকে ৰৈ থাকিল ৰাইজ বা কিছু সময় বিজুতি হওঁতেও ৰাইজ কোনো যে নাটকৰ কিছু অংশ যাওঁতেই প্ৰথম চিনৰ বিজুতি হোৱাৰ পিছতো কোনো মানুহ আঁতৰি যোৱা নাই দৰ্শক আৰু এই 11:30 বজালৈকে এতিয়া দৰ্শকে নাটখন উপভোগ কৰি আমাক উৎসাহিত কৰিছে আৰু নাটকখন যে ৰাইজে গ্ৰহণ কৰিছে ৰাইজে সন্তুষ্ট হৈছে শেষলৈকে ৰাইজৰ উপস্থিতিয়ে এইটো প্ৰমাণ কৰিছে আৰু এই নাট্য আন্দোলনটো চতিয়া জামুগুৰিৰ এটা গৌৰৱোজ্জ্বল ইতিহাস আছে যে ইয়াত সাংস্কৃতিক দিশত আগবঢ়া আৰু এই অঞ্চলত নাটকৰ চৰ্চা আগতে আছিলে কিছুদিন সেমেকিছিলে আমাৰ কোভিডৰ কাৰণে হওক যি কাৰণে এতিয়া কিন্তু দেখিছোঁ যে নতুন চামো নাটকৰ প্ৰতি আগ্ৰহী হৈছে আৰু আপোনালোকে দেখিছে ছিনিয়ৰ আমি দেৱানন্দ শইকীয়া ময়ে আছোঁ বাকী 25ৰ তলতে প্ৰায় সকলো গতিকে এইসকলৰ লগত নাটক কৰাটো কেনেধৰণে আমি কৰিছোঁ বা তেওঁলোকৰ উৎসাহ আমি নিজে দেখিছোঁ যে আমি আশা কৰিব পাৰোঁ আমাৰ অঞ্চলৰ নাম আমাৰ নতুন প্ৰজন্মই জিলিকাব ভাল অভিনেতা ওলাব পৰিচালক ওলাব নাট্যকাৰ ওলাব যে নাট্য আন্দোলনত চতিয়া জামুগুৰিয়ে এক বিশেষ সুনাম অৰ্জন কৰিব পাৰিব বুলি আশা কৰিছোঁ আৰু মই আখৰালৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ তেওঁলোকে যেনেধৰণে এৰেঞ্জমেণ্ট কৰিছে আৰু লগতে জামুগুৰি সমূহ ৰাইজলৈ ইমান সুন্দৰকৈ সুন্দৰ পৰিৱেশত তেওঁলোকে নাটকখন উপভোগ কৰিছে হাই হুলস্থুল একো নোহোৱাকৈ ৰাইজলৈ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ মই 22 বছৰৰ পিছত এই মঞ্চত উঠিছোঁ কলেজৰ সময়ত বহুখিনি নাটক কৰিছোঁ আমি পিয়লি ফুকন মণিৰাম দেৱান সময় ভোগ জৰা একাংক নাট বহুখিনি নাটকেই আমি কলেজৰ সময়ত বা মই 98 চনলৈকে কৰিছিলোঁ নাটক ৰাজনীতিত অহাৰ পিছত অলপমান ৰাজনীতি এম এল এ হৈ থাকোঁতেও কৰিছিলোঁ মই 96 চনত ৰাজনীতিত আহিছোঁ 98 চনত এখন ভোগজৰা নাটক এই জামুগুৰি বাপুজী ভৱনত কৰিছিলোঁ লক্ষীসিংহ তাৰপিছত 20 চনত সৰু নাটক এখন কৰিছিলোঁ মই সেইকাৰণে কৈছোঁ যে 22 বছৰৰ মূৰত আজি মঞ্চত তাকে যিটো ভাও যিটো মই কেৰেক্টাৰ যে দুৰ্যোধন অহংকাৰী দুৰ্যোধন মই এম এল এ সেই দুৰ্যোধনৰ স্বভাৱখিনি যদি মোৰ গালে গাহেতো শেষেই নহয় গতিকে এটা বিপৰীত কেৰেক্টাৰ কৰিছোঁ তাৰোপৰি ময়ো অলপ
মাৰ চাৰ খোৱা এইবিলাক অলপ দিগদাৰ লাগে, গদাৰ মাৰ খাই দেখিছে নহয় মোৰ কি অৱস্থা হৈছে, গতিকে ৰাইজে আমোদ পাইছে, গতিকে সেইটোৱে আমাৰ সকলোৰে সন্তুষ্টি। আজি আমাৰ যিসকলে ইয়াত অভিনয় কৰিছে প্ৰত্যেকৰে নাটকৰ শেষত আমাৰ আখৰাই যেনেধৰণে এটা সন্মান জনাইছে আৰু প্ৰত্যেকৰে মুখত প্ৰতিফলন হৈছে যে সবেই নাটকখন কৰি জামুগুৰিত সন্তুষ্টি লাভ কৰিছে।